ওয়েলকাম সামাৰ আহি গ'ল গৰমৰ দিন আৰু এতিয়া আমাৰ সকলোৰে মন যাব অলপ ঠাণ্ডা কিবা খাবলৈ আৰু ঘৰত আলহী আহিলেতো কথাই নাই ফাৰ্ষ্টতে আৰম্ভ হৈ যায় চৰবত আহকচোন আজি তৰমুজেৰে বনোৱা এটা ধুনীয়া চৰবত ৰেচিপি ট্ৰাই কৰোঁ ফাৰ্ষ্টতে তৰমুজটো টুকুৰা টুকুৰকৈ কাটি ল'ব তাৰপিছত দেখিছে নহয় কিমান সৰুকৈ কটা হৈছে তাৰপিছতে তাতে গাখীৰ ঢালিব আমুল তাজা গাখীৰ অলপ ঢালি দিব আপোনাক যিমান পৰিমাণে লাগে অলপ বেছিকৈ বনাই থৈ ফ্ৰিজত ৰাখি খাব পাৰে কোনো কথা নাই ফ্ৰিজত থোৱাৰ পিছত অলপ ঠাণ্ডা হোৱাৰ পিছত আৰু বেছি ভাল লাগে খাই এয়া গাখীৰ ঢালিছোঁ এনেকৈ গাখীৰ ঢালি ল'ব আপোনালোকেও তৰমুজটো মাত্ৰ 4টা বস্তু লাগে ইয়াতে বেলেগ একো নালাগে চাই থাকক আপোনালোকে এয়া ৰুহ আফজা মিলালোঁ গোলাপৰ ৰস হয় এইটোটা দোকানত কিনিবলৈ পাব তাৰপিছত মিলাই থাকিব ইয়াত টুকমা বা চিয়া চিড হয় টুকমা বা চিয়া চিড অলপ ছটিয়াই দিব তাৰপিছত আৰু কি আৰু তাৰপিছত খোৱাহে কথা আৰু এই ৰেচিপিটো যদি আপোনালোকে ট্ৰাই কৰি চোৱা নাই যদি ভাল লাগে ট্ৰাই কৰি চাব সঁচাই কৈছোঁ খাবলৈ বিৰাট টেষ্টি হয় আৰু ঘৰত আলহী আহিলেও দি চাব পাৰে সকলোৱে আপোনাৰ তাৰিফ কৰিব বাই বাই